hello my dear student today in this video i am going to explain about the class 10 social science the history chapter 1 and this one part 2 the topic is the partition of bengal ৱেন এণ্ড্ৰিউ ফ্ৰেজাৰ ৱাজ এপইণ্টেড এজ লেফটেনেণ্ট গৱৰ্ণৰ অফ বেংগল ইন নাইনটিন হাণ্ড্ৰেড থ্ৰী ভাইচ ৰয়েল লৰ্ড কাৰ ডাইৰেক্টেড হিম টু মেক এ প্লেন ফৰ ৰিডিমাৰ্কেচন অৱ দ্য বাউণ্ডাৰী অৱ দ্য প্ৰভিন্স ৰিডিমাৰ্কেশ্যন মিন্ছ ৰিছেটিং অৱ বৰ্ডাৰছ মানে ঊনৈছশ তিনি খ্ৰীষ্টাব্দত যেতিয়া এণ্ড্ৰিউ ফ্ৰেজাৰ বেংগল প্ৰভিন্সৰ লেফটেনেণ্ট গৱৰ্ণৰ হয় তাৰপিছত ভাইচ ৰয়েল লৰ্ড কাৰজেনে তেওঁক প্ৰাদেশী সীমান্ত মানে যিখিনি বেংগল প্ৰভিন্সৰ বাউণ্ডেৰী আছে সেইবিলাক পুনৰ গঠনৰ উদ্দেশ্যে এটা পৰিকল্পনা বা প্লেন বনাবলৈ নিৰ্দেশ দিছিল Means in 1903, the Andrew Fraser was appointed as Lieutenant Governor of Bengal, and he was directed by Lord Curzon to make a plan for redemarcation of the boundary of the Bengal Province. Then Andrew Fraser made a slight change in the previous suggestion of William Ewart and made a plan for the partition of Bengal. মানে তেতিয়া এণ্ডিউ ফ্ৰেজাৰে আগতে উইলিয়াম ই ৱাৰ্ডে আগবঢ়াই থোৱা যিটো পৰামৰ্শ বা ছেচন সেইটো সাল সলনি কৰি বংগ বিভাজনৰ আঁচনি মানে পাৰ্টিশ্যন অফ বেংগালৰ যিটো প্লেন সেইখন বনাইছিল মিনছ ফাৰ্ষ্ট অফ অল দ্য ছাজেচন ফৰ দ্য পাৰ্টিশ্যন অফ বেংগল ৱাজ গিভেন বাই উইলিয়াম ই ৱাৰ্ড And after that the Andrew Fraser made a slight change in this suggestion and he made a another plan for the partition of Bengal. He submitted his plan to Lord Curzon on twenty-eight March 1903. He suggested to annex Dhaka, Satragam and Rasahi, the total area of 15 districts to neighbouring state of Assam. Annex means to join or to add. মানে এণ্ডি ফ্ৰেজাৰে বেংগালৰ পৰা ঢাকা চত্ৰগ্ৰাম আৰু ৰাজশ্বাহীক কাটি আনি অসমৰ লগত সংলগ্ন কৰি পাৰ্টিশ্যন অৱ বেংগালৰ যিখন আঁচনি বা প্লেন তাক তৈয়াৰ কৰিছিল আৰু টুৱেণ্টি এইট মাৰ্চ নাইনটিন হাণ্ড্ৰেড থ্ৰি খ্ৰীষ্টাব্দৰ তাৰিখে লৰ্ড কাৰ্জনৰ হাতত সেইখন চাবমিট কৰিছিল মিনছ ফ্ৰেজাৰ ছাজেষ্টেড টু এনেক্স ঢাকা চত্ৰগ্ৰাম এণ্ড ৰাজশ্বাহী ট'টেল এৰিয়া অফ ফিফটিন ডিষ্ট্ৰিক্টছ To the state of Assam, and he made this plan and he submitted this plan to Lord Curzon on 28 March 1903. On 1st June 1903, Viceroy Lord Curzon prepared a detailed proposal of the partition of Bengal by discussing with Herbert Risley, the Secretary of the State Government of India. Mane 1st June 1903. ভাইচৰয় লৰ্ড কাৰ্জনে ভাৰত চৰকাৰৰ সচিব মানে ছেক্ৰেটেৰী অৱ দ্য ষ্টেট হেভাৰ্ড ৰিছলিৰ লগত আলোচনা কৰি পাৰ্টিশ্যন অফ বেংগালৰ যিটো প্ৰক্ৰিয়া তাৰ এটা বিস্তাৰিত বিৱৰণ মানে ডিটেইল প্ৰপ'জেল তৈয়াৰ কৰিছিল মিনছ অন ফাৰ্ষ্ট জুন নাইনটিন হাণ্ড্ৰেড থ্ৰী ভাইচ ৰয় লৰ্ড কাৰ্জন এণ্ড দ্য চেক্ৰেটেৰী অৱ ষ্টেট গভৰ্ণমেণ্ট অৱ ইণ্ডিয়া হেভাৰ্ড ৰিছলি দে ডিচকাষ্ট এণ্ড প্ৰিপেয়াৰ্ড এ ডিটেইল প্ৰপ'জেল অৱ দ্য পাৰ্টিশ্যন অফ বেংগল With a view to expand tea business through sea roads, also the European tea planters put proposals to expand the boundary of Assam up to Satragam. Keeping this view in mind, Chief Commissioner William E. Ward, in his second tenure, put proposals to annex Satragam to districts of Dhaka and Maimon Singh to Assam. But this proposal would not be implemented. মানে অসমত চাহ খেতিৰ সম্প্ৰসাৰণ বা এক্সপাণ্ড ঘটোৱা ইউৰোপীয় যিখিনি চাহ খেতিয়কসকল তেওঁলোকে ব্যৱসায়িক সা সুবিধাৰ কাৰণে সামুদ্ৰিক জলপথ মানে চি ৰোডছ বিচাৰি বেংগলৰ চত্ৰগ্ৰামলৈকে অসমৰ যিটো বাউণ্ডেৰী সীমা সেইটো সম্প্ৰসাৰণ বা সেইটো এক্সপাণ্ড কৰিবৰ কাৰণে প্ৰস্তাৱ দিছিল আৰু এই উদ্দেশ্য আগত ৰাখিয়েই অসমৰ মুখ্য আয়ুক্ত উইলিয়াম ই ৱাৰ্ড তেওঁৰ দ্বিতীয়টো কাৰ্যকালৰ সময়ত চট্টগ্ৰামসহ ঢাকা আৰু ময়মন সিং এই দুয়োখন জিলা অসমৰ লগত চামিল কৰাৰ প্ৰস্তাৱ দিছিল কিন্তু এই প্ৰস্তাৱ কাৰ্যকৰী কৰিব পৰা হোৱা নাছিল মিন্ছ ফৰ এক্সপাণ্ড টি বিজনেছ ইন আছাম দ্য ইউৰোপীয়ান টি প্লান্তাৰ্ছ ডে পুট পৰপজেলছ টু এপান দ বাউণ্ড্ৰী অফ দ আছাম আপ টু চত্ৰগ্ৰাম এণ্ড অল্ছো দ্য চিফ কমিছনাৰ ৱিলম ই ৱাৰ্থ হি পুট পৰপজেলছ টু এনেক চত্ৰগাম টু ডিষ্ট্ৰিক্স অফ ধাকা এণ্ড ময়মন চিং টু আছাম বাট ডিছ টু প্ৰপজেলছ ৱুড ন'ট বি ইমপ্লিমেণ্টেড দিছ প্ৰপজেল ৱাজ অফিচিয়েলী একচেপ্টেড বাই দ্য ব্ৰিটিছ গভৰ্ণমেণ্ট এণ্ড ইট ৱাজ ৰিকগনাইজড এজ দ্য মিনিট অ'ন টেৰিটৰিয়েল ৰিডিষ্ট্ৰিবিউচন ইন ইণ্ডিয়া চিন্স দিছ প্ৰপজেল ৱাজ অফিচিয়েলী ডিক্লেয়াৰ্ড বাই হেভাৰ্ড ৰাইচলি দ্য চেক্ৰেটাৰী অফ দ্য ষ্টেট অন ছিক্স ডিচেম্বৰ নাইনটিন হাণ্ড্ৰেড থ্ৰী চ' ইট ৱাজ নৌন এজ ৰাইচলি পেপাৰ্চ মানে এই প্ৰপজেলটো অফিচিয়েলী একচেপ্টেড হোৱাৰ পাছত ইয়াক মিনিট অন টেৰিটৰিয়েল ৰিডিষ্ট্ৰিবিউচন ইন ইণ্ডিয়া নামেৰে বিবেচিত কৰা হৈছিল আৰু এই প্ৰস্তাৱটোক বা প্ৰপ'জেলটোক ভাৰত সচিব ৰিছলিয়ে ছিক্স ডিচেম্বৰ নাইণ্টিন হাণ্ড্ৰেড থ্ৰী খ্ৰীষ্টাব্দত প্ৰকাশ কৰাৰ পাছত ইয়াক ৰিছলি পেপাৰ্ছ নামেৰে জনাজাত কৰা হৈছিল মিন্ছ হেন দ্য প্ৰপজেল অফ পাৰ্টিশ্যন অফ বেংগল ৱাজ অফিচিয়ে এচেপ্টেড বাই দ ব্ৰিটিছ গৱৰ্মেণ্ট দেন ইট ৱাজ ৰিকগনাইজ এজ দ্য মিট অ'ন টেৰিটৰিডিষ্টুশ্যন ইন ইণ্ডিয়া এণ্ড অ'ন ছিক্স ডিচেম্বৰ নাইণ্টিন হাণ্ড্ৰেড থ্ৰী ডিছ প্ৰপজেল ৱাজ অফিচিয়ে ডিক্লেয়াৰ্ড বাই হেভাৰ্ড ৰিছলি চ' ডছ পেপাৰ ইজ অলছো নৌন এজ ৰিছলি পেপাৰ্ছ দ্য প্ৰচেছ অফ বাইফাৰ্কেচন মিনছ দ্য ডিভিজন অফ চামথিং ইন টু টু ব্ৰাঞ্চেছ অফ পাৰ্টছ অফ বেংগল এণ্ড টু এনেক্স ওৱান পাৰ্ট অফ ইট ইন টু আছাম ইজ হিষ্ট্ৰিকেলি নৌন এজ দ্য হিষ্ট্ৰিকেল পাৰ্টিশ্যন অফ বেংগাল মানে পাৰ্টিশ্যন অফ বেংগল মানে হৈছে বেংগলক পাৰ্টিশ্যন কৰা আৰু তাৰ এটা খণ্ড অসমৰ সৈতে এনেক্স কৰা বা জইন কৰা এই প্ৰক্ৰিয়াটো the partition of bengal means the process of bifurcation of bengal means the two division of bengal and to annex one part of it into assam it was said that the vast bengal province could not be ruled smoothly under a lieutenant governor and accordingly the plan was taken to create a province named eastern bengal and assam বা এনেক্সিং ফিফটিন ডিষ্ট্ৰিক্টছ অফ নৰ্থ এণ্ড ইষ্ট বেংগল টু আছাম মানে বেংগল প্ৰদেশক এখন ডাঙৰ প্ৰদেশ আৰু তাক এজন লেফটেনেণ্ট গভৰ্ণৰে সুচাৰুৰূপে শাসন কৰিব নোৱাৰিব তাক দেখুৱাই বেংগলখনৰ নৰ্থ আৰু ইষ্ট বংগৰ ফিফটিনখন জিলা বা ডিষ্ট্ৰিক্ট অসমৰ সৈতে লগ কৰি ইষ্টাৰ্ণ বেংগল এণ্ড আছাম নামৰ এখন প্ৰভিন্স গঠন কৰাৰ আঁচনি বা প্লেন গ্ৰহণ কৰা হৈছিল মিনছ ইট ৱ চেই ডা বেংগল ৱাজ এ ভেৰী লাৰ্জ প্ৰভিন্স এণ্ড ইট কুড নট বি ৰোল স্মুথলি আণ্ডাৰ এ লাফটেনেণ্ট গৱৰ্ণৰ ছ' দে ক্ৰিয়েট এ আনাদাৰ প্ৰভিনছ নেম এজ ইষ্টাৰ্ণ বেংগল এণ্ড আছাম বাই এনেক্সিং ফিফটিন ডিষ্ট্ৰিক্টছ অফ নৰ্থ এণ্ড ইষ্ট বেংগল টু আছাম অন দ্য আদাৰ হেণ্ড দ্য বেংগল প্ৰভিন্স ৱাজ টু বি কণ্টিনিউড উইথ দ্য ৰিমেইনিং ৱেষ্টাৰ্ণ পাৰ্টছ অৱ দ্য প্ৰভিন্স এণ্ড বাই এনেক্সিং বিহাৰ উৰিষ্যা এণ্ড ছটানাগপুৰ ঢাকা ৱাজ টু বি দ্য কেপিটেল অৱ দ্য প্ৰপোষ্ট ইষ্টাৰ্ণ বেংগল এণ্ড আছাম আনহাতে বেংগল প্ৰভিন্সৰ থাকি যোৱা অংশ অৰ্থাৎ ৱেষ্টখণ্ডৰ সৈতে বিহাৰ উৰিষ্যা আৰু ছটানাগপুৰক আগৰ দৰেই এড কৰি আন এখন ৱেষ্টাৰ্ণ প্ৰভিন্স জীয়াই ৰখাৰ পৰিকল্পনা কৰা হৈছিল আৰু ঢাকাক ৰাজধানী হিচাপে লোৱা হৈছিল ইষ্টাৰ্ণ বেংগল এণ্ড আছামৰ বাবে মিন্ছ বেংগল প্ৰভিন্স ৱাজ টু বি কণ্টিনিউড উইথ দ্য ৰিমেইনিং ৱেষ্টাৰ্ণ পাৰ্টছ এণ্ড অলছ' এনেক্সট বিহাৰ উৰিষ্যা এণ্ড ছট্নাগপুৰ এণ্ড ঢাকা ৱাজ দ্য কেপিটেল অৱ ইষ্টাৰ্ণ বেংগল এণ্ড আছাম অন দ্য আদাৰ হেণ্ড কলকাতা ৱাজ টু বি দ্য কেপিটেল অৱ দ্য প্ৰপ'জ বেংগল প্ৰভিন্স আনহাতে বেংগল প্ৰভিন্সৰ ৰাজধানী হিচাপে গঠন কৰা হৈছিল কলকাতা লৰ্ড কাৰ্জন প্ৰপজ টু মেক দ্য টেৰিটৰী অৱ বেংগল স্মলাৰ এণ্ড দ্য টেৰিটৰী অফ আছাম বিগাৰ ফৰ এ স্মুথ এডমিনিষ্ট্ৰেশ্যন দ্য হিডেন এজেণ্ডা বিহাইণ্ড ইট অলছ' কেম অন দ্য ছাৰফেচ মানে লৰ্ড কাৰ্জনে শাসনৰ সুবিধাৰ্থে বেংগল প্ৰভিন্সৰ ছাইজটো সৰু আৰু প্ৰয়োজনৰ খাতিৰত অসমৰ ছাইজ ডাঙৰ কৰা যুক্তি দাঙি ধৰিছিল যদিও এই আঁচনি বা প্লেনৰ যিটো হিডেন এজেণ্ডা সেইটো প্ৰকাশ পাইছিল মিন্ছ দ্য হিডেন এজেণ্ডা বিহাইণ্ড দ্য পাৰ্টিশ্যন অৱ বেংগল অলছ' কেম অন দ্য ছাৰ্ফেছ বিকজ দ্য ইউনিটি বিটুইন হিন্দু এণ্ড মুছলিম ফাৰ্মাৰ্ছ এণ্ড লেবাৰাৰ্ছ ৱাজ এ থ্ৰেড ফৰ দ্য ব্ৰিটিছ দে প্লেন টু ব্ৰেক দ্য ইউনিটি বাই ডিভিজেন কাৰণ হিন্দুৰ নেতৃত্বত পৰিচালিত হিন্দু মুছলমান কৃষক আৰু শ্ৰমিকৰ যিটো ইউনিটি সেইটো ইংৰাজ শাহকৰ বাবে এটা চিন্তাৰ কাৰণ হৈ পৰিছিল means the british plan to break the unity between the hindus and muslims by divisions because at that time the unity between the hindu and muslim farmers and labourers was a threat for the british hebert risley's letter to lord curzon mentioned the united bengal is a big force the partition will destroy this big unity ছ' দ্য হিডেন পাৰ্পজ বিহাইণ্ড দ্য পাৰ্টিশ্যন অৱ বেংগল ৱাজ টু ডেচিমেট দ্য হিন্দু মুছলিম ইউনিটি মানে হেভাৰ্ড ৰিচলীয়ে লৰ্ড কাৰ্জনলৈ লিখা চিঠিত প্ৰকাশ পাইছিল যে ইউনাইটেড বেংগল হৈছে এটা ডাঙৰ শক্তি আৰু ইয়াক পাৰ্টিশ্যনৰ সহায়তহে ডেষ্ট্ৰয় কৰিব পৰা যাব গতিকে পাৰ্টিচন অৱ বেংগলৰ হিডেন যিটো উদ্দেশ্য আছিল সেইটো হৈছে হিন্দু মুছলমানৰ মাজত থকা একতা ভাঙি দিয়া means the main aim of the partition of bengal was to decimate the hindu-muslim unity since the bengal was considered to be the center of indian nationalism through the partition of bengal it was planned to divide the province and to make the hindu bengalis and intellectuals a minority in both the states বেংগল আছিল ভাৰতীয় জাতীয়তাবাদৰ মেইন কেন্দ্ৰ সেইবাবে পাৰ্টিশ্যন অফ বেংগল আঁচনিৰ যোগেদি বেংগল প্ৰদেশক দুটাহৰ ভাগ কৰি হিন্দু বঙালী আৰু বুদ্ধিজীৱীসকলক দুইখন প্ৰভিন্সতে সংখ্যালঘুত পৰিণত কৰিব বিচাৰিছিল মিনছ এট দে টাইম দ্য বেংগল ৱাজ দ্য মেইন চেণ্টাৰ ফৰ দ্য ইণ্ডিয়ান নেশ্যনেলিজিম চ' উইথ দ্য হেল্প অফ দ্য পাৰ্টিশ্যন অফ বেংগল দে ট্ৰাই টু ডিভাইড দ্য বেংগল ইন টু টু ডিভিজনছ এণ্ড টু মেক দ্য হিন্দু বেংগলীচ এণ্ড ইণ্টেলেকচুৱেলছ এ মাইনৰিটি ইন ব'থ দ্য ষ্টেটছ দ্য ৰিয়েল মটিভ অফ লৰ্ড কাৰ্জন ৱাজ টু মেক মোৰ ষ্ট্ৰংগাৰ দ্য ব্ৰিটিছ এম্পায়াৰ ইন ইণ্ডিয়া থ্ৰো দিছ প্লেন হি ট্ৰাই টু ইনক্ৰিজ লয়েলিটি অফ দ্য মুছলিম হু ৱেৰ পলিটিকেলি লেছ কনচিয়াছ মানে লৰ্ড কাৰজনৰ মেইন উদ্দেশ্য আছিল ব্ৰিটিছ সাম্ৰাজ্যক অধিক শক্তিশালী ৰূপত গঢ়ি তোলা আৰু পাৰ্টিশ্যনৰ প্লেনৰ যি আঁচনি তাৰ যোগেদি ৰাজনৈতিক দিশত মুছলমানসকলক ইংৰাজ শাসনৰ প্ৰতি অনুগত কৰিব বিচাৰিছিল মিনছ লৰ্ড কাৰজেন ট্ৰাইট টু ইনক্ৰিজ দ্য লয়েলিটি অৱ দ্য মুছলিম টুৱাৰ্ডছ ব্ৰিটিছ এণ্ড অলছ' হি ৱাজ ট্ৰাইড টু মেক মোৰ ষ্ট্ৰংগাৰ দ্য ব্ৰিটিছ এম্পায়াৰ ইন ইণ্ডিয়া অন ছেকেণ্ড ফেব্ৰুৱাৰী নাইনটিন হাণ্ড্ৰেড ফাইভ লৰ্ড কাৰ্জেন চেন দ্য প্ৰপ'জেল অৱ পাৰ্টিশ্যন অৱ বেংগল টু ইণ্ডিয়ান ছেক্ৰেটেৰী জেনেৰেল ইন লণ্ডন ফৰ নেচেচেৰী এপ্ৰুভেল মানে ছেকেণ্ড ফেব্ৰুৱাৰী নাইনটিন হাণ্ড্ৰেড ফাইভত লৰ্ড কাৰজেনে পাৰ্টিশ্যন অৱ বেংগলৰ যিটো প্ৰস্তাৱ তাক এপ্ৰুভেল কৰিবৰ বাবে লণ্ডনত থকা ইণ্ডিয়ান ছেক্রেটেৰী মানে ভাৰত সচিবলৈ প্ৰেৰণ কৰে অন নাইন জুন ইণ্ডিয়ান ছেক্ৰেটাৰী জন ব্ৰড্ৰিক এপ্ৰুভ দ্য প্ৰপ'জেল এণ্ড ইনফৰ্ম দ্য গভাৰমেণ্ট অৱ ইণ্ডিয়া বাই টেলিগ্ৰাম মেছেজ মানে নাইন জুন তাৰিখে ভাৰতৰ সচিব জন ব্ৰদ্ৰিকে পাৰ্টিশ্যন অৱ বেংগলৰ যি আঁচনি তাক অনুমোদন কৰে আৰু তাক টেলিগ্ৰামৰ যোগেদি ভাৰতৰ গভৰ্ণমেণ্টক জনোৱা হয় অন নাইনটিন জুলাই নাইণ্টিন হাণ্ড্ৰেড ফাইভ দ্য ব্ৰিটিছ গভাৰমেণ্ট অৱ ইণ্ডিয়া পাব্লিছ দিছ প্ৰপজেল মানে নাইনটিন জুলাইত ভাৰতৰ ব্ৰিটিছ চৰকাৰে পাৰ্টিশ্যন অফ বেংগলৰ যিটো পৰিকল্পনা তাক প্ৰকাশ কৰে অন ফাৰ্ষ্ট ছেপ্টেম্বৰ নাইণ্টিন হাণ্ড্ৰেড ফাইভ ইট ৱাজ ডিক্লেয়াৰ্ড অফিচিয়েলি ডেট দ্য পাৰ্টিশ্যন অফ বেংগাল উড বি ইমপ্লিমেণ্টেড অন ছিক্সটিন অক্টোবৰ মানে ছিক্সটিন অক্টোবৰৰ পৰা পাৰ্টিশ্যন অফ বেংগল যে কাৰ্যকৰী কৰা হ'ব সেই কথা ফাৰ্ষ্ট ছেপ্তেম্বৰ নাইণ্টিন হাণ্ড্ৰেড ফাইভত চৰকাৰীভাৱে প্ৰকাশ কৰা হয় মিনছ অন ছেকেণ্ড ফেব্ৰুৱাৰী নাইণ্টিন হাণ্ড্ৰেড ফাইভ লৰ্ড কাৰণ দ্য প্ৰপজেল অফ দ্য পাৰ্টিশ্যন অফ বেংগল টু দাছ ইণ্ডিয়ান ছেক্ৰেটাৰী জেনেৰেল ইন লণ্ডন ফৰ নেচেচাৰী এপ্ৰুভেল এণ্ড আফটাৰ ডেট অন নাইন জুন ইণ্ডিয়ান চেক্ৰেটেৰি জন ব্ৰদ্ৰিক হি এপ্ৰুভ ডিছ প্ৰপজেল এণ্ড ইনফৰ্ম দ্য গৱৰ্মেণ্ট অফ ইণ্ডিয়া বাই টেলিগ্ৰাম মেছেজ এণ্ড দেন অন নাইণ্টিনথ জুলাই নাইণ্টিন হাড্ৰেড ফাইভ দা ব্ৰিটিছ গৱৰ্মেণ্ট অফ ইণ্ডিয়া পাব্লিছ ডিছ প্ৰপজেল এণ্ড অন ফাৰ্ষ্ট ছেপ্তেম্বৰ নাইণ্টিন হাণ্ড্ৰেড ফাইভ ইট ৱাজ ডিক্লেয়াৰ্ড অফিচিয়ে ডেট দ্য পাৰ্টিশ্যন অফ বেংগল উড বি ইমপ্লিমেণ্টেড অন ছিকথ অবৰ The four points program on partition of Bengal declared by Lord Curzon on 1st September was as follows. The first point of the partition of Bengal. Number A. The name of the new province will be East Bengal and Assam by annexation of Rasahi, Dhaka and Satragam to Assam. Number B. The capital of new province will be Dhaka. Number C. দ্যডমিষ্ট্ৰেছন অফ ইষ্ট বেংগল এণ্ড আসাম উইল বি হেণ্ডেড অ'ভাৰ টু এ লেফটেনেট গৱৰ্ণৰ নাম্বাৰ ডি দ কেপীটেল অফ আসামিল বি ট্ৰান্সফাৰ ফ্ৰম শিলংং টু ঢাকা চেকেণ্ড পইণ্ট নাম্বাৰ এ দে আৰ উইল বি ছেপাৰেট হাই কৰ্ট ইন ধৰ ইষ্টংগল এণ্ড আসাম নাম্বাৰ বি আন্তিল এ চেপাৰেট হাই কৰ্ট ইজ এষ্টাব্লিছ দ্য নিউ প্ৰভিন উইল বি আণ্ডাৰ দ জুৰিদিশ অফ কলকাতা হাই কোৰ্ট থাৰ্ড পইণ্ট কলকাতা উইল বি দা কেপিটেল অফ নিউ বেংগল প্ৰভিনছ হুইচ ইনক্লুডছ ৱেষ্ট বেংগল বিহাৰ ওড়িশা এণ্ড ছটানাগপপুৰ এণ্ড ফৰ্থ পইণ্ট দ্য পাৰ্টিশ্যন অফ বেংগল উইল বি ইমপ্লিমেণ্টেড অ'ন ছিক্সটিন অক্টোবৰ নাইনটিন হানড্ৰেড ফাইভ